প্ৰাণিতা লৈ আহিছোঁ এই মুহূৰ্তত এটা ডাঙৰ খবৰ কিছু সময় পূৰ্বে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ফেচবুক লাইভৰ জৰিয়তে কেইবাটাও ডাঙৰ ঘোষণা কৰিছে ইয়াৰ মাজত আছে অসম আৰক্ষীত চাকৰি প্ৰত্যাক্ষীৰ খবৰ আপুনি যদি অসম আৰক্ষীৰ চাকৰিৰ বাবে আবেদন কৰিছে তেতিয়াহলে এই খবৰটো আপোনাৰ বাবে এটা ভাল খবৰ এই মুহূৰ্তত আমি লৈ আহিছোঁ যে তিনি অক্টোবৰত ফিজিকেল টেষ্ট অনুষ্ঠিত হব অসম আৰক্ষীত আবেদন কৰা পৰীক্ষাৰ্থীসকলৰ অসম আৰক্ষীত আবেদন কৰা হাজাৰ হাজাৰ যুৱক যুৱতীৰ বাবে এই মুহূৰ্তত এটা ডাঙৰ খবৰ আমি চলাই আছো তিনি অক্টোবৰৰ পৰা আৰম্ভ হব অসম আৰক্ষীৰ ফিজিকেল টেষ্ট আৰু

তিনি তাৰিখলৈ বহুত বেছি সময় নাই গতিকে এতিয়াৰ পৰা আপুনি দৌৰিবলৈ আৰম্ভ কৰক এই বিত্তীয় বৰ্ষতে পূৰণ কৰা হ'ব এইসমূহ পথ যিমানবোৰ খালী পথ আছে অসম আৰক্ষীৰ সকলো পূৰণ কৰা হব আৰু অসম আৰক্ষীত আবেদন কৰা হাজাৰ হাজাৰ পাবলৈ গৈ আছে যিহেতু অসমত খালী হৈ থকা প্ৰতিটো পদ পূৰাবৰ বাবে অসম চৰকাৰৰ তৰফৰ পৰা যাৱতীয় প্ৰস্তুতি সম্পূৰ্ণ কৰা হৈছে তিনি অক্টোবৰৰ পৰা শাৰীৰিক পৰীক্ষা আৰম্ভ হ'ব আৰু মুঠ দুটা তিনিটা ৰাউণ্ডৰ ভিতৰত তেওঁলোকৰ পৰীক্ষাবোৰ হব তেওঁলোকৰ ফিজিকেল টেষ্টৰ পাছত তেওঁলোকৰ ৰিটেইন টেষ্ট হ'ব তাৰ পাছতে ভাইবা হ'ব আৰু ইয়াৰ পাছত তেওঁলোকৰ সকল পাস করিবো ফাইনেলত লগালগে লগে লগে দিয়া হব পোস্টিং আৰু যিবোৰ পথ খালী হৈ আছে সকলো পথ পূৰাবৰ বাবে অসম চৰকাৰৰ তৰফৰ পৰা প্ৰস্তুতি সম্পূৰ্ণ কৰা হৈছে আসাম পুলিচৰ বাবে যিসকলে আবেদন কৰিছিল তেওঁলোকৰ বাবে এইটো এটা ডাঙৰ খবৰ নিশ্চিতভাৱে আমি জনাই আছোঁ কেৱল আসাম পুলিচৰ খবৰেই নহয় অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও ডাঙৰ ঘোষণা কৰিছে প্ৰতিটো আপডেট আমি দি যাবলৈ চেষ্টা কৰিম আৰু এই মুহূৰ্তত আমি অসম আৰক্ষীত আবেদন কৰা যুৱক যুৱতীসকলৰ বাবে ডাঙৰ খবৰটো জনাই আছোঁ যে তিনি অক্টোবৰৰ পৰা শাৰীৰিক পৰীক্ষা আৰম্ভ হ'ব আৰু ইয়াৰ পিছতে তেওঁলোকৰ ৰিটেন টেষ্ট ভাইবে ইত্যাদি হ'ব আৰু যিসকলে ফাইনেল পৰীক্ষাত পাছ কৰিব আৰু তেওঁলোকে লগে লগে পাব পষ্টিং আসাম পুলিচত চাকৰি কৰাৰ যিসকলৰ সপোন আছিল তেওঁলোকৰ সপোন বাস্তৱায়িত হ'বলৈ গৈ আছে মাত্ৰ অপেক্ষা অক্টোবৰলৈ ছহেজাৰ চাৰিশ তিৰাল্লিছটা পদৰ বাবে আৰম্ভ হ'ব পৰীক্ষা ছহেজাৰ চাৰিশ তিৰাল্লিছটা যি অসমত পদ খালী হৈ আছে প্ৰতিটো পদ পূৰণ কৰা হ'ব অসম আৰক্ষী আৰু সবল হ'ব অসম আৰক্ষী আৰু বেছি শক্তিশালী হ'বলৈ গৈ আছে আমাৰ আসাম পুলিচ আৰু বেছি স্মাৰ্ট হ'ব যিবোৰ পদ খালী হৈ আছে প্ৰতিটো পদ পূৰাবৰ বাবে চেষ্টা অব্যাহত আছে যিসকলে অৱসৰ পাইছিল সেইবোৰ পদ খালী হৈ আছে আৰু যিসকল অসম আৰক্ষীৰ ইতিমধ্যে দেশবাসত ঘটিছে তেওঁলোকৰ পদবোৰ খালী হৈ আছে ঠিক তেনেকুৱাকৈ বহু পথ অসম আৰক্ষীত খালী হৈ আছে আৰু সেই খালী হৈ থকা প্ৰতিটো পথ পুৰাবৰ বাবে এতিয়া আৰম্ভ হৈ গৈছে লিষ্টিং সমান্তৰালকৈ আমি যিটো খবৰ লাভ কৰিছোঁ সেই খবৰ অনুসৰি যিসকলে আবেদন কৰিছিল তেওঁলোকৰ শ্বৰ্ট লিষ্টেট ইতিমধ্যে কৰা হৈ গৈছে অধিকাংশ আবেদনকাৰীকেই পৰীক্ষালৈ মতা হ'ব বুলি জানিব পৰা গৈছে ফিজিকেল টেষ্টৰ বাবে প্ৰতিগৰাকী আবেদনকাৰীক আমন্ত্ৰণ জনোৱা হ'ব ছহেজাৰ চাৰিশ তিৰাল্লিছত যিহেতু পদ খালী হৈ আছে এই পদবোৰ পূৰণ কৰা হ'ব অসম চৰকাৰে ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কিছু সময় পূৰ্বেই ফেচবুক লাইভৰ জৰিয়তে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই মন্তব্য কৰিছে তেওঁ কি ভাষ্য প্ৰদান কৰিছে এই মুহূৰ্তত শুনাব বিচাৰিছোঁ মই যাওঁ তাতেই আমাৰ আৰক্ষীত আবেদন কৰা ল'ৰা ছোৱালীসকলে মোক সুধি থাকে যে দাদা মামা পুলিচৰ ফিজিকেল ইণ্টাৰভিউ কেতিয়াৰ পৰা আৰম্ভ হ'ব আমি অসম পুলিচত ছয় হাজাৰ চাৰিশ চৌত্ৰিছটা পোষ্টৰ বাবে আবেদনৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছিলোঁ আৰু আজি আমি সিদ্ধান্ত ললোঁ যে অহা তিনি অক্টোবৰৰ পৰা পুলিচৰ ফিজিকেল টেষ্টসমূহ আৰম্ভ হ'ব গতিকে মই সকলোকে অনুৰোধ কৰিম যে বানপানীৰ যেতিয়াই পানী শুকাব আমাৰ খেলপথাৰসমূহ মুকলি হ'ব আমি দৌৰা প্ৰেক্টিচ আৰম্ভ কৰিব লাগে কাৰণ তিনি অক্টোবৰৰ পৰা অসম আৰক্ষীৰ ফিজিকেল টেষ্ট আৰম্ভ হ'ব মোৰ লক্ষ্য হৈছে যে ফিজিকেল টেষ্ট ৰিটেন আৰু ভাইভা তিনিওটা প্ৰক্ৰিয়া সম্পূৰ্ণ কৰি এই বিত্তীয় বৰ্ষতে আমি যাতে এই ছয় হাজাৰ চাৰিশ চৌত্ৰিশটা পদ ভৰ্তি কৰিব পাৰোঁ এটা সুন্দৰ নিযুক্তি প্ৰক্ৰিয়াৰ মাজেৰে ল'ৰা ছোৱালীক নিযুক্তি দিব পাৰোঁ আৰু তাৰ লগে লগে দুই হাজাৰ পঁচিছ চনৰ বাবে আকৌ এবাৰ নিযুক্তি প্ৰক্ৰিয়া আমি যাতে আৰম্ভ কৰিব পাৰোঁ য'তেই মই যাওঁ তাতেই আমাৰ আৰক্ষীত আবেদন কৰা ল'ৰা ছোৱালীসকলে মোক সুধি থাকে যে দাদা মামা পুলিচৰ ফিজিকেল ইণ্টাৰভিউ কেতিয়াৰ পৰা আৰম্ভ হ'ব আমি অসম পুলিচত ছয় হাজাৰ চাৰিশ চৌত্ৰিশটা পোষ্টৰ বাবে আবেদনৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছিলো আৰু আজি আমি সিদ্ধান্ত ললোঁ যে অহা তিনি অক্টোবৰৰ পৰা পুলিচৰ ফিজিকেল টেষ্টসমূহ আৰম্ভ হ'ব গতিকে মই সকলোকে অনুৰোধ কৰিম যে বানপানীৰ যেতিয়াই পানী শুকাব আমাৰ খেলপথাৰসমূহ মুকলি হ'ব আমি দৌৰা প্ৰেক্টিচ আৰম্ভ কৰিব লাগে কাৰণ তিনি অক্টোবৰৰ পৰা অসম আৰক্ষীৰ ফিজিকেল টেষ্ট আৰম্ভ হ'ব মোৰ লক্ষ্য হৈছে যে ফিজিকেল টেষ্ট ৰিটেন আৰু ভাইবা তিনিওটা প্ৰক্ৰিয়া সম্পূৰ্ণ কৰি এই বিত্তীয় বৰ্ষতে আমি যাতে এই ছয় হাজাৰ চাৰিশ ছত্ৰিশটা পদ ভৰ্তি কৰিব পাৰোঁ এটা সুন্দৰ নিযুক্তি প্ৰক্ৰিয়াৰ মাজেৰে লৰা ছোৱালীক নিযুক্তি দিব পাৰোঁ আৰু তাৰ লগে লগে দুই হাজাৰ পঁচিছ চনৰ বাবে আকৌ এবাৰ নিযুক্তি প্ৰক্ৰিয়া আমি যাতে আৰম্ভ কৰিব পাৰো য'তে মই